এবাৰ পুনৰ ছবি জগতৰ খবৰ। হিন্দী ছবি নিৰ্মাণ কৰি অসমলৈ সুনাম কঢ়িয়ালে এন বি ডি কে প্ৰডাকশ্যনে। নিপন থলুৱাৰ কাহিনী আৰু পৰিচালনাৰে নিৰ্মাণ কৰা মুজে স্কুল নাহি জানা ছবিখনে কঢ়িয়াইছে সুনাম। ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সমাদৃত হৈছে ছবিখন। বৰ্তমানলৈকে ছবিখনে লাভ কৰিছে প্ৰায় দুকুৰি ৰাষ্ট্ৰীয় সন্মান। ছবিখনত অভিনয় কৰিছে কাৰ্তিক ঢলুৱা, সুনিকা চোপ্ৰা, ৰশ্মি গুপ্তা, দিচাং ঢলুৱা, ৰিয়া শিৱদানী, নিপন ঢলুৱা আৰু ভাৰতী মেধিয়ে। এটা অভিজাত চাৰিজনীয়া পৰিয়ালৰ কন্যাগৰাকী স্কুললৈ যোৱা কাহিনীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এই বিশেষ ছবিখন। ছবিখনৰ মুখ্য চৰিত্ৰত অভিনয় কৰা কেথিন ঢলুৱাই অভিনয়ৰে ছবিখনক প্ৰদান কৰিছে এক অনন্য মাত্ৰা, যাৰ বাবে লাভ কৰিছে শ্ৰেষ্ঠ শিশু শিল্পী বঁটা। ছবিখনক কণ্ঠদান কৰিছে জসপিন্দৰ নেওলা আৰু দিশান্ত ঢলুৱাই।